Rohaত এটা অকলহৰিয়া বান্দৰৰ বান্দৰ ৰাজ এটা বান্দৰে অকলেই সন্ত্ৰাস বিয়পাইছে বিখাল অঞ্চলটোত জনসংখ্যাৰ প্ৰকোপত বনৰ জন্তুৰ বাবে বিচৰণৰ ঠাই নোহোৱা হৈছে খাদ্যৰো নাটনি বাঢ়িছে মানুহৰ এই সকলো অত্যাচাৰৰ পুতক তুলিবলৈ এটা বান্দৰে যেন অকলেই ঘোষণা কৰিছে জেহাদ আমাৰ পাঁচ বছৰীয়া ছোৱালীজনীক একেবাৰে ঘৰত বান্দৰীৰ ভিতৰত বান্দৰে একেবাৰে পিঠিত মূৰত হাতত পুৰা কামুৰিছে এটাই বান্দৰ নে এটাই এই সৰু বান্দৰ এটাই আৰু বাহু বহুতকে কামুৰিছে বোলে অঁ বহুতক কামুৰিছে একে গোটেই গাঁওখন মানে আধা মানুহখিনিক কামুৰি শেষ কৰি দিয়াছে সি এই বান্দৰটোৰ প্ৰকোপত এতিয়া অসহায় হৈ পৰিছে ৰাইজ আনকি বান্দৰটোৰ বিৰুদ্ধে ব্যৱস্থা ল'বলৈ প্ৰশাসনকো দাবী তুলি খৰব হৈ পৰিছে জাতীয় দল সংগঠন ৰহাবাসীৰ বাবে আতংকৰ কাৰণ হৈ পৰা এই বান্দৰটোক ধৰিবলৈ সোমবাৰে ৰজাগাঁৱত হাতে হাতে লাঠি লৈ ওলাই আহিল বহু লোক কিন্তু তাৰ আগতেই পলাই পত্ৰং দিলে বান্দৰটোৱে বিগত কেইবাদিনো ধৰি ৰহা পৌৰসভাৰ অন্তৰ্গত ৰজাগাঁও ৰহাগাঁও বালিপাৰা ভাটিগাঁও আদি অঞ্চলত এই বান্দৰটোৱে চলাই আহিছে সন্ত্ৰাস বান্দৰটোৰ অতৰ্কিত আক্ৰমণত ইতিমধ্যে দুকুৰিতকৈও অধিক শিশু আৰু মহিলা আহত হৈছে বান্দৰটোৰ আক্ৰমণৰ পৰা পৰিত্ৰাণ পাবলৈ এতিয়া অঞ্চলটোৰ লোকসকলে হাতে হাতে লাঠি লৈ থাকিবলগীয়া হৈছে বান্দৰটোক ধৰিবলৈ যোৱা দহ বাৰ দিনে স্থানীয় ৰাইজে চেষ্টা চলাই আছে যদিও চতুৰ বান্দৰটোৱে মানুহৰ জালত ভৰি দিয়া নাই ভাস্কৰ জ্যোতি শইকীয়াৰ ৰিপৰ্ট News18 Assam North Eastত